Hey guys, কেইদিনমান আগতে Flipkartৰ পৰা এটা বস্তু মই অৰ্ডাৰ কৰিছিলো। আজি 5 মিনিট মানৰ আগতে আহি পাইছে। ভাবিলো আপোনালোকৰ আগতে এই বস্তুটো আনবক্সিং কৰো লগতে এই বস্তুটোনো কি বা কি ইয়াৰ ব্যৱহাৰ আছে এই সকলোবোৰ মই ভিডিওটোত কৈ যাম। হেহে আপোনালোকে মোৰ ভিডিওটো প্ৰথমৰ পৰা শেষলৈকে সম্পূৰ্ণকৈ চাই যাব। ভিডিওটোৰ প্ৰথমতে মই কৈ দিও এইটো কিন্তু কোনো ধৰণৰ স্পন্সৰ্ড ভিডিও নহয়। মই নিজে পইচা খৰচ কৰি বস্তু আনিহে মই আপোনালোকৰ আগত আনবক্সিং কৰিছো। A few moments later. এইটো হৈছে হেতু বস্তু অৰ্থাৎ এজোৰ গ্লাভছ। এই মোজাজোৰ সিলিকনৰ হয় আৰু ইয়াত যিখিনি দাঁত লাগি আছে বা বিসেলস লাগি আছে সেইখিনিও সিলিকনৰে হয় আৰু খুবেই সফট হয়। এই মোজাজোৰ পিন্ধি আপুনি ঘৰৰ বহুতো কামে কৰিব পাৰিব। মই এই মোজাজোৰ কিয় অৰ্ডাৰ দিছিলো আপোনালোকে জানেনে? শুনিলে খুবেই হাঁহিব আপোনালোকে। এই ঠাণ্ডা কালিত ঠাণ্ডা পানীৰ বাচন বৰ্তন ধুবলৈ সঁচাকৈ খুবেই অশান্তি হয়। সেয়েহে ভাবিলো এই গ্লাভছযোৰ অনা যাওক। যদি মই এই গ্লাভছযোৰ পিন্ধি ঠাণ্ডা পানীৰে বাচন বৰ্তন ধুও তেতিয়া হাতখনত ঠাণ্ডা পোৱাৰ পৰা মই বচাই ৰাখিব পাৰিম। সেয়েহে মই এই গ্লাভছযোৰ অৰ্ডাৰ দিছিলো। সঁচাকৈ এই গ্লাভছযোৰ খুবেই ভাল হয় কিয়নো এই গ্লাভছযোৰ পিন্ধি আপোনালোকে ঘৰৰ বিভিন্ন ধৰণৰ কাম কৰিব পাৰিব। যেনে ঘৰৰ বাচন বৰ্তন ধুব পাৰিব। বিশেষকৈ ঠাণ্ডা দিন কেইটাত যদি ঠাণ্ডা পানী হাতত নলগোৱাকৈ বা ঠাণ্ডা নলগোৱাকৈ যদি বাচন বৰ্তন ধুবলৈ বিচাৰে তেনেহলে এইযোৰ অৰ্ডাৰ কৰি লওক। এইযোৰ পিন্ধি যদি বাচন বৰ্তন ধুৱে হাতত পানীও নালাগে আৰু ঠাণ্ডা লগাৰ পৰা আপোনালোকে হাত সাৰি থাকিব পাৰিব। ইয়াৰ উপৰিও আপোনালোকে ঘৰৰ টাইল সাফা কৰিব পাৰিব, বেচিন সাফা কৰিব পাৰিব, ফ্ৰিজ সাফা কৰি ৰাখিব পাৰিব, গেছৰ বাৰ্নাৰ সাফা কৰি ৰাখিব পাৰিব, কাঁচৰ বাচন বৰ্তন ধুব পাৰিব, অৰ্থাৎ ঘৰৰ যিকোনো ধৰণৰ কাম কৰিব পাৰিব। লগতে আপোনালোকে এই গ্লাভছযোৰ ব্যৱহাৰ কৰি পাচলি আৰু ফল-মূল বিলাকো সাফা কৰিব পাৰিব। আপোনালোকে এই গ্লাভছযোৰ ব্যৱহাৰ কৰি যান-বাহনো ধুব পাৰে, অৰ্থাৎ বাইক, গাড়ী এইবিলাকো ধুব পাৰে। এই গ্লাভছযোৰ আৰু এটা কথাৰ কাৰণে ভাল, সেইটো হ'ল এই গ্লাভছযোৰ পিন্ধি আপোনালোকে গৰম বস্তু ধৰিব পাৰিব। এই মেজিকেল হেণ্ড গ্লাভছযোৰৰ দাম হৈছে 291, অৰ্থাৎ মই 291ত আনিছো। ৱেবছাইটবিলাকত দাম কম বেছি হৈ থাকে, আপোনালোকেও কিনিব পাৰে। যদি কিনে মই লিংকটো দি দিম, নাইবা আপোনালোকে ৱেবছাইটবিলাকত গৈ নিজেও চেক কৰি কিনিব পাৰে। আজি ভিডিওটো আছিল ইমানেই। যদি আজি মোৰ এই ভিডিওটো চাই ভাল পালে তেনেহলে আপোনালোকে কি কৰিব? এটা লাইক নিশ্চয় কৰিব। লগতে মোৰ এই ভিডিওটো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। মোৰ ভিডিওটো ইমান দেৰিলৈকে চাই থকাৰ বাবে মই আপোনালোকক বহুত বহুত ধন্যবাদ জনাইছো। মই পুনৰ আপোনালোকৰ কাৰণে এনেকুৱা নতুন নতুন ভিডিও লৈ আহিম। তেতিয়ালৈ ধন্যবাদ।